বাল্য বিবাহত অভিলেখ অসমৰ। অসমত বৃদ্ধি পাইছে বাল্য বিবাহৰ সংখ্যা। বৰ্তমানলৈ ৰাজ্যত 1,00,000 বাল্য বিবাহ সম্পন্ন হৈছে। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় সোমবারে জনতা ভবনের সংবাদমেল সম্বোধন করে প্রকাশ করে এই উদ্বেগজনক তথ্য। অসমত চাইল্ড ম্যারেজ অভূতপূর্বভাবে সংগঠিত হয়ে আছে। ভবিষ্যতে বাল্য বিবাহৰ ক্ষেত্রত সরকার অতি কঠোর হব বলে মন্তব্য মুখ্যমন্ত্রীর। মুখ্যমন্ত্রী উল্লেখ করা অনুসরি অসমৰ বিভিন্ন জেলাত বাল্য বিবাহৰ সংখ্যা বৃদ্ধির হার ধুবুরীত 50%, দরঙত 42%, নগাঁওত 42%, বরপেটাত 40% আর যোরহাটত 24%। বিয়া পাতিছে কম বয়সতে, তেনেকুৱা ছোৱালী বা যুবতীৰ সংখ্যা হৈছে ধুবুরীত 50%, তাৰমানে 50, তাৰমানে ধুবুরীত 50% ম্যারেজেস, 50.8 আৰু এইটো মই যেহেতু কাগজখন আপোনালোকক দি দিম, আপোনালোকে চাই ল'ব, তাৰমানে 50% বিবাহ নিষিদ্ধ বয়সত হৈছে। আৰু সাউথ সালমারাত 44.7%, দৰঙত 42%, নগাঁৱত 42%, গোৱালপাৰাত 41%, বঙাইগাঁৱত 41%, বৰপেটাত 40%, মৰিগাঁৱত 39%, আৰু একেবাৰে শেষত গৈ গৈ ডিমা হাছাও 15%, অৰ্থাৎ 15%হে হৈছে নিষিদ্ধ সময়ৰ ভিতৰত বিবাহ হোৱা। অসমৰ এভাৰেজ হ'লে ইট ইজ 31%। 14 বছৰৰ তলৰ ছোৱালী বিবাহ কৰালে পস্কো আইনৰ আওতালৈ অনা হ'ব। যদি কোনো কিশোৰী 14 বছৰতকৈ কম বয়সত গৰ্ভৱতী হয় তেন্তে তেনে লোকক যাৱজ্জীৱন কাৰাদণ্ড দিয়া হ'ব। এই মন্তব্যও মুখ্যমন্ত্ৰীৰ। 14 বছৰৰ তলত হ'লে আমি পস্কো এক্ট 2012ৰ অধীনত যাম, আৰু 14ৰ পৰা 18 বছৰৰ ভিতৰত হ'লে আমি প্ৰহিবিশ্যন অফ চাইল্ড মেৰেজ এক্ট 2006ৰ মতে আমি যাম। আৰু দুইটাতে অফেন্স লিপিবদ্ধ আছে। কেবিনেটে আজি আৰক্ষী বিভাগক নিৰ্দেশ দিছে যে এটা সমগ্ৰ অসমতে ৰাজ্যজুৰি বৃহত্তৰ অভিযান চলাব লাগে, যিসমূহে শিশুক বিয়া কন্যা সন্তানক কম বয়সতে বিয়া কৰাইছে তেওঁলোকক গ্ৰেপ্তাৰ কৰিব লাগে, তেওঁলোকক এৰেষ্ট কৰিব লাগে, তেওঁলোকক আইনৰ ওচৰত তেওঁলোকক লৈ আহিব লাগে। আনহাতে উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে অসমত বিগত 2 বছৰত বাল্য বিবাহৰ হাৰ উদ্বেগজনকভাৱে বৃদ্ধি পাইছে। ৰাজ্যখনৰ জনজাতীয় সম্প্ৰদায়ৰ মাজত এই প্ৰথা এতিয়াও প্ৰচলিত হৈ আছে। 2011ৰ লোকপিয়ল অনুসৰি 18 বছৰ সম্পূৰ্ণ কৰাৰ পূৰ্বে 2.6 লাখ কিশোৰ কিশোৰী বিবাহ পাশত আবদ্ধ হৈছে, যাৰ বাবে বাল্য বিবাহৰ ক্ষেত্ৰত দেশৰ শীৰ্ষ 15খন ৰাজ্যৰ ভিতৰত অসমে স্থান পাইছে। বাল্য বিবাহৰ ক্ষেত্ৰত কঠোৰ আইন থকাৰ পাছতো ভাৰতত চলি আছে এই প্ৰথা। যোৱা 5 বছৰত ভাৰতৰ নথিভুক্ত বাল্য বিবাহৰ সংখ্যা 3 গুণ বৃদ্ধি পাইছে। দেশৰ 22 কোটিতকৈও অধিক কইনাৰ বয়স 18 বছৰতকৈ কম। উল্লেখ্য যে স্বাধীনতাৰ পূৰ্বেই ভাৰতত বাল্য বিবাহ সংক্ৰান্তত এখন আইন প্ৰস্তুত কৰা হৈছিল। এই আইনমতে বিবাহৰ বাবে ল'ৰাৰ বয়স 18 আৰু ছোৱালীৰ বয়স 14 হোৱাটো বাধ্যতামূলক। 1978চনত এই আইন সংশোধন কৰি ল'ৰাৰ বয়স 21 আৰু ছোৱালীৰ বয়স 18 কৰা হয়। 2006চনত এই আইন পুনৰ সংশোধন কৰি বাল্য বিবাহক জামিন অযোগ্য আইন হিচাপে মান্যতা দিয়া হয়। কিন্তু তাৰ পাছতো দেশত অব্যাহত আছে বাল্য বিবাহৰ প্ৰথা। এতিয়া প্ৰশ্ন হয়, দেশত ইমান কঠোৰ আইন থকাৰ পাছতো কিদৰে সম্ভৱ হৈছে বাল্য বিবাহ? কিয় ৰোধ কৰিব পৰা নাই সমাজৰ এনে এক ব্যাধি? মুখ্যমন্ত্ৰীয়ে কোৱাৰ দৰে বাল্য বিবাহ ৰোধত সফল হ'বনে চৰকাৰ? ইয়াৰ বাবে মুখ্যমন্ত্ৰীৰ ভূমিকা হ'ব লক্ষণীয়।